মৰমৰ বান্ধৱী দলীপ্ৰিয়াৰ কবিতা। মা তুমি অনন্য, মা তুমি অনন্য। দিনটোৰ আৰম্ভণি তোমাৰ নামতে মা, আৰু শেষো তোমাৰ নামতে। একাজলি স্নেহৰে মা তুমি প্ৰেৰণাৰ প্ৰতীক, পৰিপক্কতা আৰু আৱেগেৰে পূৰ্ণ মা তুমি অনন্য। দুখৰ ক্ষণত স্নেহৰ দুহাতেৰে, সুখৰ ক্ষণত উৎসাহৰ এষাৰি মাতেৰে, দুষ্টৰ ক্ষণত সতৰ্কতাৰে এজুৰি চকুৰে মা তুমি অনন্য। তোমাৰ বুকুৰ উমেৰে ৰচময়ী সোণালী সপোন, সংজ্ঞাৰে ঢকি নোপোৱা তুমি ব্ৰহ্মাণ্ডৰ অমূৰ্ত প্ৰতীক। কিন্তু এয়া কি মা, আজি আকাশে বতাহে কেৱল তোমাৰেই ক্ৰন্দন, সকলোতে কেৱল মাতৃপ্ৰেমৰ পতন। হায় হায় মানৱতাৰ কি অস্তিত্ব স্খলন, কোনে শুনিব তোমাৰ আৰ্তনাদ, কোনে বুজিব বুকুৰ ব্যাথা। নিজ সন্তানৰ দ্বাৰা তুমি হৈছা নিৰ্যাতিতা, সকলো তুমি নীৰৱে সহি ৰৈছা। পূজাৰ বেদীত কৰিছা দেৱী পূজা, অথচ সেই দেৱী সদৃশ মাতৃক দিছা